আলি চালি কাটিলো, আৰু দাউল ল'লো, আৰু যাই আছো এতিয়া পথাৰত। দিলো এনেকুৱাকে এতিয়া পথাৰত যাই আছো। এতিয়া পথাৰত যাই আছো। ষ্টপ বন্ধ। আহি পালো পথাৰ। এইটো পুৰা পাৰখানা কাটিব লাগিব। মানুহগিলা ধান ৰোৱা আৰম্ভ কৰি দিছে। এইফালে ধান ৰোৱা আৰম্ভ কৰি দিছে। তো এনেকুৱাকে বেল আহিছে আমাৰ ছাইডত। তো আলি চালি কাটিলো। আলিতে একটা কাম কাটা হৈ গ'ল। এইটো লম্বাকে ইফালে ছাইডৰ বেলেগৰ কাৰণে এইটো ছাইডটো পিছত কাটিব। এইটো লাইনটো পুৰা মেক আপ কৰি দিলোঁ। পিছত ইটো আছে চুৰিবা, সেইটো ইফালে ছাইডত আছে চুৰিবা। চুৰি কেনেকে চাচি থাচি একদম পুৰা ৰেডি কৰিব লাগিব। চাৰি এইফালেতো ধান ৰোৱা আৰম্ভ কৰিলে এইফালে ক্লিয়াৰ কৰিম। অলপ পিছত অলপমান চিৰাই লওঁ, 5 মিনিটমান চিৰাই লওঁ, পিছত কৰি আছোঁ। তো আলি চালি কাটি পুৰা ৰেডি, একদম পাৰখানা চাৰখানা চাফা কৰিলোঁ, পুৰা ৰেডি। দুইফালে আলি কাটি দিলোঁ, দুইফালে পাৰখানা কাটি দিলোঁ। তো ব্লক এতিয়া ঘৰত যাওঁ। তো এইটো কোডাল দাও, তো টাটা বাবাই যাই আছোঁ।